Namaskar, as a prime time, I hope you can see the studio of Mojit Mogangutri Bora. Karbi Anglong jilar Diphu Juanika Egg Boyankor Poddur Gotana Hongarita Hoi Nyonson Heruai, Pothor Mazote Bagoripore Econ Bahon Gotonar Biboroni Onuhori Juanika Pry, Egarata Dosman Bojat, AS01DX2777 number Econ I20 Gari. নিয়ন্ত্রণ হেরুয়াই ডিফু থানা পথত দুর্ঘটনাত পতিত হয় পথৰ মাজতেই বাগৰি পৰে গাড়ীখনৰ সত্তাধিকাৰ ডিফু চৰকাৰী মহাবিদ্যালয় অঞ্চলৰ নিবাসী ৰাজেশ ৰংহাং বুলি জানিব পৰা গৈছে আৰু নিখা দুৰ্ঘটনা সংঘটিত হোৱাৰ সময়ত তেওঁৰ পুত্ৰ অশোক ৰংহাঙে গাড়ীখন চলাইছিল আৰু সেই সময়ত তেওঁ গাড়ীখনত অকলে আছিল স্থানীয় লোকে ততাতয়াকৈ অশোক ৰংহাঙক আহত অৱস্থাত ডিফু চিকিৎসা মহাবিদ্যালয়লৈ লৈ যায় আৰু গাড়ীখন ডিফু আৰক্ষীয়ে নিজৰ জিম্মাত লয় Diphur pura Ajit Gogoi protibedon 365 News India. Bharat Ratnakar Dr. Bhupen Hazarikar 10 hongkhong mitru barkhiki upolekhe hodo akham chhatra hanthar Diphu Anchalik Committee Diphu sthita Samson Singh Ingti Memorial Parkot বন্তি প্রজ্বলন অনুষ্ঠান আয়োজন করে ডিফু আঞ্চলিক ছাত্র সন্থার তরফৰ পৰা আয়োজন কৰা অনুষ্ঠানৰ মজিয়াৰ পৰাই কার্বি আংলং সাহিত্য আকিৰ পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ প্ৰতি দাবী উত্থাপন কৰে যে ভাৰত ৰত্নাকৰ ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতিত ডিফুত এখনি উদ্যান নিৰ্মাণ কৰিব লাগে ডিফুৰ পৰা অজিত গগৈৰ প্ৰতিবেদন 365 News India. Dostom Aji Rakanto, Harotno, Dr. Bhupen Hazarikar, Dostom Aji Mitu Barkhikot, Aji Diphu-Anchalik Chhatra Sangathar Torfot, Sradhanjali Shradhanjali Anushthan Hoise Iyate. Tar loge loge ami kobo bisarisu je Diphu-Anchalik Chhatra Sangathar proti আমাক অনুষ্ঠান হোৱাভাৱে আমাৰ বাধা হৈছে কিন্তু আমি অনবদ দিনত আহা দিনত বাৰু আমাৰ ডিফেন্সৰ ছাত্র সন্থায় আৰু ইয়াতে আৰু ভালকৈ অনুষ্ঠান হ'ব বুলি মই আশা কৰিছো আৰু তাৰ লগে লগে এই সংবাদ মাধ্যম জৰিয়তে আমি বৰ্তমান কার্বি আংলং তথা আমাৰ সিএম তুলিৰাম ৰংহাং ডাঙৰ এটা কথা অনুৰোধ কৰিব বিচাৰিছো যে যাতে আমাৰ উদাকন্ত ভাৰত ডক্টৰ ভূপেন হাজৰিকা দেৱৰ এটা প্ৰাকৰ স্থান হয় তেখেতৰ প্ৰতিমূৰ্তি হবলৈ কাৰণে স্থাপিত কৰিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ আৰু ডিফু আঞ্চলিক ছাত্ৰহন্তায়ে অতি সোনকালে দিনত যাতে এই বিষয়টো লৈ আমাৰ এটা স্মাৰক পত্ৰ প্ৰদান কৰিব আমাৰ ডিফু ডিচিক লগতে আমাৰ কাউন্সিল চি এম ছাৰকক গতিকে আমি আশা কৰিছোঁ যাতে ডিফুবাসী ৰাইজে যে অকল আমাৰ ভূপেন হাজৰিকা আজি তেখেতৰ মৃত্যু দিৱস হৈছে বুলি তেখেতক আমি শ্ৰদ্ধাঞ্জলি দিছোঁ এইটো বুলি নহয় গতিকে আমি তেখেতৰ আদৰ্শ তেখেতৰ চিন্তা আৰু তেখেতৰ যিবোৰ কথা তেখেত কৈ গৈছিলে এইবোৰ কথালৈ আমি চিন্তা কৰি কেনেকৈ আমি আমাৰ অসমীয়া জাতিখন কেনেকৈ আগবঢ়াই লৈ যাম এইটো চিন্তাধাৰা কৰি আজি আমি অসমখনক কেনেকৈ আগুৱাই লৈ যাম এইবোৰ গোটেই কথাবোৰ আমি চিন্তা কৰি আমি একগোট হৈ ভাগ ভাগ নোহোৱাকৈ আমি একগোট হৈ যাতে আমাৰ অসমখনক ৰক্ষা কৰিব পাৰিম তাকে এটা লক্ষ্য কৰি আমি আজি অনুষ্ঠানটো থোৱা হৈছে ভূপেন হাজৰিকা তথা ভাৰত ৰত্ন ভূপেন হাজৰিকা দেৱৰ 10 সংখ্যক মৃত্যুবাৰ্ষিকী উপলক্ষে আজি ডিফু আঞ্চলিক ছাত্ৰ সন্থাই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰিছিলোঁ সেই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত আমাৰ ছাত্ৰ সংগঠনৰ এটাই দাবী উত্থাপন কৰিছোঁ আমাৰ চি এম তুলিৰাম ৰংহাঙক যে ডিফুত এখন স্মাৰক উদ্যান ডক্টৰ ভূপেন হাজৰিকা দেৱৰ নামত তেখেতে অতি সোনকালে এই কথাটো ভাবিব লাগে আৰু আমি এই ক্ষেত্ৰত আমাৰ ডি চি ছাৰক আৰু আমাৰ চি এম তুলিৰাম ৰংহাং ডাঙৰীয়াক অতি শীঘ্ৰে স্মাৰক পত্ৰ প্ৰদান কৰা হ'ব আৰু তেখেতে অতি শীঘ্ৰেই এই কামখিনি যেন কৰে তাৰ বাবে ছাত্ৰ সন্থাই দাবী জনাইছোঁ ধন্যবাদ আজিৰ প্ৰাইম টাইমৰ পৰা মই বিদায় লৈছোঁ চাই থাকিব 365 নিউজ ইণ্ডিয়া